টিভিত উঠা লাগবো না এ তিনি টিভি মিঠা খাই দেখাব তোক না রাখাই না দুঠা পিও ফাকে ফাকে উঠাই পারো নেকি হিনহিন কুঠা দেস এইখনে সেইখন ঘর যত মিঠেই নামৰ বোৱাৰীজনী যৌতুকৰ কাৰণে ডাংকাটি বাই হতে শাৰীৰিক আৰু মানসিক অত্যাচাৰ কৰিছিল এইখনে ঘর ভালকে মন কৰক ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত